আজিৰ ভিডিঅ'টো বহুত বেছি লম্বা নকৰোঁ। তো মই সিদিনা কৈছিলোঁ যে আপোনালোকে দৌৰিলে বা এনেকুৱা ধৰণৰ বহুত কষ্ট কৰিলে জিম গ'লেও কি খাব, তো প্ৰটিন পাউডাৰটো পাই গ'লোঁ। ৰ'ব মই সেইটো চাইডেদি গেট দেখি সেইটো আপোনালোকে খাব পাৰে। ইয়াত প্ৰটিন পাউডাৰ আছে, লগতে ভিটামিন আছে, মিনাৰেল আছে, তো এনেকুৱা বস্তু। দামটোও বহুত বেছি দাম নহয় ইয়াৰ দাম তো 185 এইটোৱে। তো আপোনালোকে এইটো খাব পাৰে। এইটোৰ সুবিধা কি জানেনে, আপোনালোকৰ যিটো গাটো বা দেহাটো যিটো শৰীৰটো দাউৰি অহাৰ পিছত দুৰ্বল দুৰ্বল লাগি থাকে, কাৰোবাৰ দৌৰাৰ পিছত বা কালিলৈকে দুৰ্বল দুৰ্বল লাগি থাকে, এইবিলাক নহ'ব ইয়াত, এইটোত তাত কাম দিব। তো ইয়াত 15 দিনৰ পিছত মানে যদি এইটো খোলাৰ পিছত যদি 15 দিনত শেষ নকৰে তো এইটো নোৱাৰিব আপোনালোকে খাব। তো 15 দিনত শেষ কৰিব, 15 দিন যাব। দুচামুচকৈ হ'লেও ৰাতি গাখীৰৰ লগত পাৰে, অকল পানী দি পাৰে, কিন্তু মিঠা নাই। তো আপোনালোকে চেনি দিব পাৰে, চুগাৰ দি তেনেকৈ খাব পাৰে। তো আপোনালোকে খাব, মই এইটোৱে কওঁ চাওক, এইটো কোম্পানী নাপাব পাৰে। তো বেলেগো যদি কোম্পানী পায় আপোনালোকে বেলেগ খাব পাৰে, কিন্তু এইখিনি বস্তু চাব, ভিটামিন থাকিব, প্ৰটিন পাউডাৰ থাকিব, লগতে মিনাৰেল থাকিব। আৰু দামটো এনেকুৱা হিচাপত হ'লে বেছি ভাল হয়, 100-150 টকা, 180 টকা, 200 টকাৰ ওপৰত হ'লে বহুত বেছি হৈ যায়। তো আপোনালোকে ওচৰৰ ফাৰ্মাচী দোকান য'ত আছে যি আছে তো আপোনালোকে তাত যাওক, আপোনালোকে এইটো খাব পাৰিব। এইটো নাপালেও বেলেগ এটা খাব পাৰিব। এনেই লগতে ক্ষীণ ল'ৰা আছে, ল'ৰা বা ছোৱালী হওক যিয়ে নহওক, ক্ষীণ মানুহ আছে, সেইটোও এইটো খাব পাৰিব, মতা হ'ব। তো এইটো খাব,